হেই গাইজ, ৱেলকাম বেক টু মাই চেনেল। আজি মই আহিছোঁ অমৰনাথ মন্দিৰত। মানে এইটো মেইন অমৰনাথ মন্দিৰ নহয়, এইটো আছে গুজৰাটত। এতিয়া মই আছোঁ গুজৰাটত আৰু এইটো গুজৰাটৰ অমৰনাথ মন্দিৰ। ইয়াতে এইটো মিনি অমৰনাথ বুলি কোৱা হয়, মানে এইটো ছেম অমৰনাথ মন্দিৰৰ নিচিনা, বাট এইটো মেইন অমৰনাথ মন্দিৰ নহয়। ইয়াতে মই আগতে এবাৰ আহিছিলোঁ, আজি ছেকেণ্ড টাইম আহিছোঁ। গতিকে এতিয়া ভিতৰত যাম, ভিতৰত যাই আপোনালোকক কি দেখুৱাব চাওক। এজন মোৰ আছে, মোৰ লগত এজন ফ্ৰেণ্ড আছে, সেই হয়। গতিকে এতিয়া ভিতৰত যাওঁ। আজি মানে কি হৈছে, ইয়াতে বৰষুণ দিছে, বৰষুণৰ বাবে বেছি মানুহ নাই, মানুহ নোহোৱাৰ কাৰণে ইয়াতে আমি ইয়াতে ভিজিও গৈছোঁ বহুত, আহোঁতে বৰষুণ দিছিলে। গতিকে চাওক অৱস্থা কি হৈছে। এতিয়া ভিতৰত যাওঁ, ভিতৰত যাই কি দেখুৱাব পাৰোঁ চাওঁ বলক। এতিয়া মানে আমি এইটো ৰাস্তাৰে গৈ আছোঁ। ইয়াতে মানে সৌ দেখিছে, তাত আছে মেইন মন্দিৰ, মানে অলপ পাহাৰত উঠি যাব লাগে। গতিকে এতিয়া আমি পাহাৰৰ পৰা নামি আছোঁ। এয়া আছিল মেইন গেট, মেইন গেটৰ পৰা আমি এতিয়া নামি আছোঁ। নামি গৈ গৈ তাত যাম। তাত এনেকৈ পাহাৰৰ পৰা ৰাস্তা আছে, ৰাস্তা থাকি ওপৰত মন্দিৰ আছে। এতিয়া আমি যাম এই চিৰিটোৰে ওপৰৰ ফালে। ওপৰত আছে মেইন মন্দিৰ। ইয়াতে বৰষুণৰ বাবে আজি একদম বহুত বেয়া অৱস্থা হৈ আছে। মানুহৰতো চিন চাবেই নাই, মানুহ চাগে অহাই নাই। যদি ওপৰত কোনোবা লগ পোৱা বেলেগ কথা, বাট এতিয়াতো ইয়াতে মানুহে নাই। এয়া চাওক কি ধুনীয়া ধুনীয়া ইয়াতে চিনাৰী দেখা পাইছে পাহাৰৰ ওপৰত। ইয়াতে মই কেমেৰাত ভালকৈ শ্বুট কৰিব পৰা নাই, বাট ইয়াতে বহুত ধুনীয়া লাগিছে। আহি পাহাৰৰ ওপৰত বহুত গছ গছনি আছে আৰু ঠাইখিনি বহুত ভাল লাগিছে। আমি আহিছোঁ মেইন মন্দিৰৰ ভিতৰত, মানে এইটো হৈছে মেইন মন্দিৰ। এইটো চাওক আপোনালোকে ইয়াত দৰ্শন কৰিব পাৰি, ইয়াতে এটা শিৱলিংগ আছে। গতিকে ইয়াতে আমি আহিছোঁ মেইন মন্দিৰত। ইয়াতে মোৰ বাহিৰত চাওক কি বৰষুণ দিছে, চাওক কি বৰষুণ দিছে। এতিয়া বাহিৰত যাব নোৱাৰা অৱস্থা হৈছে। গতিকে ইয়াৰ পিছত আৰু চাওক কি দেখুৱাব পাৰোঁ, গতিকে চাই থাকক ভিডিঅ'টো। চ' এতিয়া আমি আছোঁ ওপৰত। সৌ যে আপোনালোকে গেটটো দেখিছে, তাৰ পৰা আমি আহিছোঁ ওপৰত, মানে চিৰিৰে ওপৰত আহিলোঁ। আৰু এইটো হৈছে মেইন মন্দিৰ। ইয়াতে শিৱলিংগ বনোৱা আছে, এন সৰু সুৰা দুটা এটা দুটা মূৰ্তি আছে, আৰু এইটো এটা গুহাৰ নিচিনা বনাই থোৱা আছে। মানে পাহাৰৰ গুহা কাটি কিনে গুহাৰ ভিতৰত এই মন্দিৰটো আছে। আৰু এইটো শিৱলিংগ, বৰফৰ শিৱলিংগ বুলি কৈছে, বাট এইটো হয়নে নহয় মই নাজানো। বাট ইয়াতে আহি কিনে কিন্তু বহুত ভাল লাগিছে। ইয়াতে এতিয়া মেইন প্ৰব্লেমটো এয়াই হৈছে যে ইয়াতে বৰষুণ বহুত বেয়াকৈ ষ্টাৰ্ট হৈছে। মই যোৱা এক ঘণ্টাৰ পৰা ইয়াতে ৱেইট কৰি আছোঁ যে কেতিয়া বৰষুণ কমিব আৰু কেতিয়া ভালকৈ শ্বুট কৰিব পাৰিম। ইয়াৰ মন্দিৰৰ পিছফালে বহুত ভাল ভাল এটা দুটা মন্দিৰো আছে আৰু ভাল ভাল জেগাও আছে, কিন্তু এতিয়া বৰষুণ কমাই নাই, গতিকে শ্বুট চাগে কৰা নহ'ব। গতিকে আজি ভিডিঅ'টো ইয়াতে সামৰিব লাগিব যদি বৰষুণ কম নহয়। গতিকে যদি ভিডিঅ'টো ভাল লাগিছে আপোনালোকে লাইক নিশ্চয় কৰিব, আৰু মই নেক্সট টাইম ভাল ভিডিঅ' দিব চেষ্টা কৰিম। গতিকে তেতিয়ালৈকে টেক কেয়াৰ এণ্ড বাই।